নমস্কাৰ লৈছো আন এটি গুৰুত্বপূৰ্ণ খবৰ। আজি ইংৰাজী 27/7/2020 তাৰিখ সোমবাৰ দিনা সদৌ আদিবাসী ছাত্ৰ সন্থা লামা গাঁও প্ৰাথমিক সমিতিৰ উদ্যোগত আৰু আছাম মাৰ্ঘেৰিটা আঞ্চলিক আৰু তিনিচুকীয়া জিলা সমিতিৰ সহযোগত তিনিচুকীয়া জিলাৰ 124 নং মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ ভিতৰ পাৱাই গাঁও পঞ্চায়তৰ 8, 9, আৰু 10 নং ৱাৰ্ডৰ লামা গাঁৱৰ পৰা 1 নং দিৰক চাহ বাগিচা নাগাডুভা হিলিকাজন খাগৰি পথাৰ প্ৰায় 7 কিলোমিটাৰ পথৰ অৱস্থা জৰাজীৰ্ণ কাহিল পানী ধান ওচৰা অৱস্থা। এই গাঁওবোৰ 1982 চনৰ পৰা ৰাজহ গাঁও হিচাপে স্বীকৃতি পোৱাৰ পৰাই প্ৰায় 40 বছৰ অতিক্ৰম হৈছে, কিন্তু সৰ্বসাধাৰণ ৰাইজ গৰ্ভৱতী মহিলা ছাত্ৰ ছাত্ৰী বজাৰ দোকান পোহাৰ ইত্যাদিৰ বহু কষ্ট জীয়াতত ভুগিবলগীয়া হৈছে। কি কংগ্ৰেছ কি বিজেপি অসম চৰকাৰৰ নেতা পালি নেতাক কেৱল মাত্ৰ ভোটৰ স্বাৰ্থত নিৰ্বাচনৰ সময়ত সৰ্বাংগীন উন্নয়নৰ নামত ফটা ঢোল বজাই মিছা প্ৰতিশ্ৰুতি দি আহিছে। সেয়েহে স্থানীয় ভোটাৰ ৰাইজ তথা আদিবাসী জাতীয় দল সংগঠনত ক্ষোভিত হৈ অসম চৰকাৰৰ জনপ্ৰতিনিধি স্থানীয় বিধায়ক শ্ৰীযুত ভাস্কৰ শৰ্মা শীঘ্ৰে পথ নিৰ্মাণ কৰিবলৈ আহ্বান জনায়। तो डिलीवरी माइके से के बोला था, एवं डिलीवरी हो से भी हमने के यहाँ जाए के लिए बहुत कष्ट हो, यहाँ से बॉय के लेके खोला मौके देख मैं मौके यहाँ से बॉय के लेके ना इतना दूरिया उतना हो स्कूल घर तक बॉय के लेके यहाँ से डिलीवरी माइके चले ये गाड़ी नहीं ढुकी तो चले कि यहाँ जाबेन किरकम हदौखम आदिवासी छात्र संस्था লামাগাঁও প্ৰাথমিক সমিতিৰ উদ্যোগত আৰু আশা মাৰ্ঘেৰিটা আঞ্চলিক সমিতিৰ তথা তিনিচুকীয়া জিলা সমিতিৰ সহযোগত আজি আমি 124 নং মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ ভিতৰপাৱাই গাঁও পঞ্চায়তৰ লামাগাঁও খাগৰি পথাৰ নাগাডোভা আৰু হিলিকাজান এই গাঁৱত আমি উপস্থিত হৈছো। আজি প্ৰায় এই গাঁও ৰাজহ গাঁও হিচাপে 1981-82 প্ৰায় 40টা বছৰ আজি 2020 হৈ গ'ল। আজি প্ৰায় 40টা বছৰ হ'ল, কিন্তু এই গাঁৱৰ ৰাস্তাৰ যি জৰাজীৰ্ণ অৱস্থা, পানীত হান ওচৰা অৱস্থা, একেবাৰে কাহিল। এই গাঁৱৰ ৰাইজে প্ৰায় 1000কৈ বেছি হাউচ হল্ড প্ৰায় 7-8 হাজাৰ